পাৰিবনে? অ পাৰিম পাৰিম সুগাৰত ভাল সুগাৰত ভাল মামুও বান্ধি দিব দিয়া হাতখন ঘূৰাই দিয়া তেতিয়া বান্ধিব বুলি বাবু হাতখন ঘূৰাই দিয়া তেতিয়া গাখীৰটো দেখা পাব খুলিব পৰা কেতিয়াবা দেই মই কেতিয়া সদায় মানে হাঁচি হাঁচি থৈ আহিছো নোৱাৰিব নেকি পিন্ধাব হাতখন আগুৱাই দিয়া কৃষ্ণ হাতটো আগুৱাই দিয়া তুমি প্ৰেক্টিছ কৰি আছো
Tu as la première question, moi je vais y assurer.